মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ক্লাছ এইটৰ লেচন চেভেনৰ ঘন আৰু ঘন মূলৰ অনুশীলনী ছেভেন পইণ্ট টুৰ প্ৰশ্ন উত্তৰবিলাক কৰিম ত' তোমালোকে ভিডিঅ'টো শেষ শেষলৈ অৱশ্যেই চাবা আৰু তোমালোকে যদি ভিডিঅ'টোত নতুনকৈ আহা ত' চেনেলটোত ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'টোত এটা লাইক অৱশ্যে কৰিবা আৰু যদি বুজি পোৱা তেনেহ'লে কৈ দিবা কমেণ্টত বুজি পাইছোঁ আৰু বুজি নাপালে কৈ দিবা বুজি পোৱা নাই ত' ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ ত' তোমালোকে চোৱা অনুশীলনী ছেভেন পইণ্ট টুত কি দিয়া আছে চোৱা এক নম্বৰ প্ৰশ্নটো কি দিয়া আছে তলত দিয়া প্ৰশ্নবোৰৰ শুদ্ধ উত্তৰটো লিখা মানে ইয়াত এম চি কিউ টাইপৰ কেইটামান কুৱেশ্যন দিয়া আছে তো ইয়াত অপশ্যন দিয়া আছে আৰু কৈছে কি তলক দিয়া প্ৰশ্নবোৰৰ শুদ্ধ উত্তৰটো লিখা ইয়াৰ অপশ্যনৰ ভিতৰত কোনটো শুদ্ধ হ'ব সেইটো লিখিব কৈছে ইয়াত কি দিছে তেইছৰ ঘনৰ এককৰ স্থানটো কি মানে এইটো তেইছটো ঘনক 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 কৰিব কৈছে ঘনক কৰিব কৈছে আৰু কৰাৰ পিছত তাৰ এককৰ যোনটো ঘন ফল ওলাব সেইটোৰ এককৰ স্থানত কি হ'ব কি সংখ্যা হ'ব তিনি হ'ব নে ছয় নে সাত নে ন এইটো ওলাব কৈছে ত' তোমালোকে এনেকৈ ওলাব পাৰা চোৱা সেইটো ওলাবলৈ হ'লে তোমালোকে কি কৰিব লাগিব তেইছ তিনিবাৰ পূৰণ কৰিব লাগিব তো এটা সংখ্যা তিনিবাৰ যদি পূৰণ কৰি দিয়া ছেম টু ছেম সংখ্যা সেইটো পূৰণ ফলটো ঘন বুলি কয় ত' চোৱা তেইছ তিনিবাৰ পূৰণ কৰি দিলে কি হৈ যাব চোৱা তেইছ তিনিবাৰ পূৰণ কৰি দিয়াৰ ফলত বাৰ হাজাৰ এশ সাতষষ্ঠি হৈ গৈছে চোৱা তেইছ তিনিবাৰ পূৰণ কৰি দিয়াৰ ফলত পূৰণ ফলটো কি হৈছে বাৰ হাজাৰ এশ সাতষষ্ঠি হৈছে ত' এইটো সাতষষ্ঠি যিটো পূৰণ ফল ওলাইছে সেইটোও হৈছে ইয়াত চোৱা তোমালোকে কৈছে তেইছৰ ঘনৰ এককৰ স্থানটো হ'ব মানে তেইছটো আছে তেইছৰ ঘন ঘন হ'বলৈ হ'লে তেইছটোক তিনিবাৰ পূৰণ কৰিব লাগিব পূৰণ কৰাৰ ফলত ঘন মূল যোন এইটো ঘন ঘনক ওলাই গৈছে তো এইটো এককৰ স্থানত কি আছে সাত আছে ত' এইটোৰ উত্তৰ এইটো হৈ যাবগৈ আৰু তোমালোকে এটা কথা এইটো সজ পদ্ধতি তোমালোকে কেনেকৈ কৰিবা চোৱা তেজ তিনিটা পূৰণ কৰা কৰিলে কিমান ডাঙৰ কিমানবাৰ পূৰণ কৰিব লাগিব এটা তেজ পূৰণ তেইজ পূৰণ ফল যোনটো ওলাব সেইটোৰ লগত আকৌ তেজ পূৰণ কৰিব লাগিব সেইটোৰ লগত আকৌ তেজ পূৰণ কৰিব লাগিব কিমানবাৰ তাতকৈ ভাল তোমালোকে কি কৰিবা এই তেইছৰ এককৰ ঘৰত কি আছে তিনি আছে তিনি আছে ত' তিনি তিনিটা পূৰণ কৰি দিবা তিনি তিনিটা পূৰণ কৰি দিবা চোৱা এক মিনিট এইটো চোৱা তিনি তিনিটা পূৰণ কৰি দিবা পিছত তিনি তিনিগুণ কি ন তিনিগুণ সাতাইছ কি হৈছে সাতাইছ হৈ গৈছে চোৱা তেইছৰ একক স্থানৰ সংখ্যাটো তিনি আছে তিনি তিনিটা পূৰণ কৰি দিবা সাতাইছ ওলাই গ'লগৈ এতিয়া সাতাইছৰ একক স্থানত কি আছে সাত আছে তাৰমানে এইটো উত্তৰ হ'ব সাত ত' চি নম্বৰটো উত্তৰ হৈ যাবগৈ সাত বুজি পাইছা এতিয়া চোৱা এতিয়া চোৱা দুই নম্বৰটো কি দিছে তলৰ কোনটো সংখ্যা পূৰ্ণ ঘন কোনটো সংখ্যা পূৰ্ণ ঘন এইটো নে এইটো নে এইটো নে এইটো চোৱা পূৰ্ণ ঘন হ'বলৈ ছেইম আগৰ নিচিনাই কি কৰিব লাগিব যি এটা সংখ্যা তিনিবাৰ পূৰণ কৰিলে সেইটো পূৰণ ফলটো পূৰ্ণ ঘন বুলি কয় এইটো চোৱা এক পূৰণ এক পূৰণ এক এক তিনিবাৰ যদি পূৰণ কৰি দিয়া এক এক গুণ এক আকৌ এক এক গুণ একেই হয় ঠিক আছে একটো পূৰ্ণ ঘনক ছেম তেনেকুৱা একৰ পিছত কি আহে দুই দুই যদি তুমি তিনিবাৰ পূৰণ কৰি দিয়া কি হ'ব দুই দুই গুণ চাৰি চাৰি দুই গুণ কি হ'ব আঠ আঠ আঠটো হ'ব পূৰ্ণ ঘনক আকৌ এইটো তোমালোকে এনেকৈ লিখিব পাৰা দুই পূৰণ দুই পূৰণ দুই দুই পূৰণ দুই পূৰণ দুই এনেকৈ লিখিলে বহুত ডাঙৰ হৈ যায়গৈ এইটো শ্বৰ্টকাটে এনেকৈ লিখি দিয়ে ওৱান তিনিটা পূৰণ মানে ওৱান কিউ ওৱান কিউবৰ হ'ব ওৱান ঘনক হ'ব ওৱান টু কিউবৰ ঘনক হ'ব কি এইট থ্ৰী থ্ৰী কিউবৰ গণক হ'ব কি টুৱেণ্টি ছেভেন মানে তিনি তিনিবাৰ কি হ'ব পূৰণ হ'ব তিনি তিনি গুণ ন আৰু ন তিনি গুণ সাতাইছ ছেই তেনেকৈ ফ'ৰ কিউব ফ'ৰ কিউবৰ কি হ'ব চাৰি তিনিবাৰ পূৰণ হ'ব ত' চাৰি তিনিবাৰ পূৰণ হ'লে কি হ'ব চৌষষ্ঠি তেনেকৈ পাঁচ তিনিবাৰ পূৰণ হ'ব এশ পঁচিছ এনেকৈ তোমালোকে গোটেইখিনি লিখি ল ৰাখি এইবিলাক মুখস্থ কৰি ল'বা কাৰণ এইবিলাক তোমালোকৰ আগলৈ কাম আহিব ক্লাছ নাইনত কাম আহিব তোমালোকক নাইন টেন কাম আহি থাকিব ঠিক আছে পিছত তোমালোকে ছিক্সৰ কিউবটো ওলাই ল'বা ছেভেনৰ কিউবটো ওলাই ল'বা এইটৰ কিউবটো ওলাই ল'বা পিছত নাইনৰ কিউবটো ওলাই ল'বা আৰু টেনৰ কিউবটো তোমালোকে ওলাই ল'বা ঘৰত ওলাবলৈ চেষ্টা কৰিবা তো তোমালোকে এইবিলাক ঘৰত ওলাই ল'বা আৰু মই এইবিলাক তোমালোকক অলৰেডি ওলাই দিছোঁ চাই লোৱা তোমালোকক যদি কিবা ভুল হয় তেনেহ'লে ইয়াত চাব পৰা ঠিক আছে এতিয়া চোৱা আমাক ইয়াত কি দিছে তিনি নম্বৰটো কৈছে কি তলৰ তলৰ সংখ্যা তলৰ কোনটো সংখ্যা পূৰ্ণ ঘনক কোনটো সংখ্যা পূৰ্ণ ঘনক তো তোমালোকে চোৱা এই নম্বৰটো দিছে কি দুশ তিৰাল্লিছ তো ইয়াত চোৱা দুহ ষোল্ল আছে দুশ তিৰাল্লিছ নাই তো এইটো পূৰ্ণ ঘনৰ সংখ্যা নহয় এতিয়া এইটো চোৱা দুই নম্বৰটো দুশ ষোল্ল দিছে ইয়াত ক'ৰবাত দুহ ষোল্ল আছে অ আছে তাৰমানে এইটো পূৰ্ণ ঘনৰ সংখ্যা হয় বি নম্বৰটো পূৰ্ণ ঘনৰ সংখ্যা হয় চি নম্বৰটো দিয়া দেখা কি দিছে তিনিশ বিৰান্নব্বৈ তিনিশ বিৰান্নব্বৈ ইয়াত আছে নাই ঠিক আছে এইটো নহয় আৰু দুই নম্বৰটো কি দিছে দুই নম্বৰটোত কি দিয়া আছে চোৱা তিনি নম্বৰটো নহয় তই এইটো হ'ব এই বি নম্বৰটো উত্তৰ হ'ব বি নম্বৰটো দুশ ষোল্ল সংখ্যাটো পূৰ্ণ ঘন সংখ্যা এতিয়া চোৱা তিনি নম্বৰটো কি দিছে তিনি নম্বৰটো কৈছে কি তোমালোকে এনেকৈ চিম্পুল এনেকৈ আঞ্চাৰ দি দিলেই হ'ল এইটো এন এম চি কিউ তাইক কুৱেশ্যন ঠিক আছে আৰু এইটো চোৱা তিনি নম্বৰটো কি দিছে তলৰ কোনটো সংখ্যা পূৰ্ণ ঘন নহয় ইয়াত কোনটো সংখ্যা পূৰ্ণ ঘন নহয় সেইটো লিখিব গৈছে চোৱা এশ ষোল্লটো পূৰ্ণ ঘন হয় এইটো ঠিক আছে এইটো পূৰ্ণ ঘন হয় কোনটো নহয় এতিয়া চোৱা এইটো পূৰ্ণ ঘন হয় ঠিক আছে বেছি এশ পঁচিছো পূৰ্ণ ঘনৰ হয় কাৰণ ফাইভ কিউ এইটো এশ পঁচিছ পূৰ্ণ ঘনৰ হয় এতিয়া কি দিয়া আছে তিনিশ তিৰাল্লিছ চোৱা তিনিশ তিৰাল্লিছ এইটো চোৱা তিনিশ তিৰাল্লিছ এইটো পূৰ্ণ ঘন হয় তাৰমানে এইটো পূৰ্ণ ঘন নহয় পাঁচশ সাতষষ্ঠি তো পাঁচশ সাতষষ্ঠিটো পূৰ্ণ ঘন নহয় তো তোমালোকে ইয়াত লিখিব পাৰা বি নম্বৰটো পাঁচশ সাতষষ্ঠি উত্তৰ হৈ গ'ল তো তোমালোকে নিশ্চয় বুজি পাইছা এইটো আমি নেক্সট পেজটোত চাওক চাৰি নম্বৰটো কি দিয়া আছে চোৱা চাৰি নম্বৰটো কি দিয়া আছে ৰুট কিউব ওৱান থাউজেণ্ড নৰ মান মানে ৰুট কিউবৰ এক হাজাৰৰ মান উলিয়াব গৈছে তোমালোকক ত' এইটো মান কেনেকৈ ওলাবা তোমালোকে চোৱা ইয়াত অপশ্যন দিয়া আছে কোনটো সঠিক হ'ব তো চোৱা এইটো মান কি কৰিব লাগিব প্ৰথমত কি দিছে ৰুদ চোৱা ৰুট কিউব ঠিক আছে ভিতৰত দিছে ওৱান থাউজেণ্ড ত' এইটো কি কৰিবা আগত উৎপাদক বিশ্লেষণ পদ্ধতিত কৰি ল'বা ঠিক আছে বা তোমালোকে এইটোক এনেকৈও ভাঙিব পাৰা যে এইটো চোৱা লাগিলে ত' তোমালোকে এইটোক এনেকৈও কৰিব পাৰা চোৱা এইটো কি কৰিবা এক হাজাৰ আছে এক হাজাৰ চোৱা এক হাজাৰ হ'বলৈ হ'লে কি কৰিব লাগে টেন কিউব টেন কিউব টেন কিউব মানে এহেজাৰ ঠিক আছে তো তোমালোকে এই এক হাজাৰটোক টেন কিউবত কৰি ল'বা মানে টেন কিউব মানে কি চোৱা দহ তিনিটা পুৰণ দহ তিনিটা পুৰণ ঠিক আছে দহ তিনিটা পুৰণ এতিয়া চোৱা ৰুট কিউব দহ তিনিটা পূৰণ মানে কি টেন কিউব ঠিক আছে এই ৰুট কিউব আৰু এই থ্ৰীটোক কেঞ্চেল হৈ যায়গৈ এই ওপৰৰ এই টেনৰ ওপৰত মানে টেন কিউব যোনটো আছে মানে দহ তিনিটা পূৰণ ঠিক আছে দহ তিনিটা পূৰণ মানে টেন কিউব ত' টেন কিউব এক হাজাৰক এনেকৈ আমি লিখিব পাৰোঁ আকৌ এইটোক আমি এনেকৈ লিখিব পাৰোঁ ঠিক আছে এতিয়া চোৱা ইয়াত টেন কিউব আছে টেন কিউবৰ আৰু ৰুট কিউব কাটা কাটি যায়গৈ আৰু কটা কাটি যোৱাৰ ফলত কি আছে ৰুটটো কটা কাটি গ'ল কিউবটো কটা কাটি গ'ল আৰু টেন কিউবৰ কিউবটো কটা কাটি গ'ল ত' থাকিল টেন তাৰমানে এইটোৰ এন্সাৰ থাকিল কি টেন ত' এইটোৰ এন্সাৰ কি হ'ব চোৱা তোমালোকে এইটোতো নিশ্চয় বুজি পাইছা ত' এইটোৰ এন্সাৰ ওলাল দহ তাৰমানে আমাৰ ইয়াৰ উত্তৰটো কি হ'ব এইটোৰ মান কি এইটোৰ মান হ'ব কি বি নম্বৰটো হ'ব দহ এতিয়া কি দিয়া আছে তোমালোকে চোৱা পাঁচ নম্বৰটো পাঁচ নম্বৰটো কি দিয়া আছে ৰুট কিউব টুৱেণ্টি ছেভেন প্লাছ ৰুট কিউব ছিক্সটি ফ'ৰ প্লাছ ৰুট কিউব ওৱান হাণ্ড্ৰেড টুৱেণ্টি ফাইভৰ মান তাৰমানে এইটোৰ মান ওলাব লাগিব এইটোৰ মান ওলাব লাগিব এইটোৰ মান ওলাব লাগিব আৰু মানবিলাক একেলগত প্লাছ কৰি দিব লাগিব প্লাছ কৰাৰ পিছত যোনটো মান ওলাব এইটো এইটো হয় নে এইটো নে এইটো নে এইটো তোমালোকক লিখিব লাগিব ত' এইটোৰ এন্সাৰ কি হ'ব আমি আগত ওলাই চাওঁ ইয়াত কি দিয়া আছে চোৱা চোৱা প্ৰথমত দিয়া আছে ৰুট ৰুট কিউব টুৱেণ্টি ছেভেন ঠিক আছে পিছত প্লাছ দিয়া আছে ৰুট কিউব ছিক্সটি ফ'ৰ তাৰপিছত প্লাছ দিয়া আছে ৰুট কিউব টুৱেণ্টি ফাইভ ঠিক আছে এতিয়া চোৱা এইটোক তোমাৰ ৰুট কিউব বুলি লিখি এইটো সাতাইছ সাতাইছ দিয়া আছে সাতাইছৰ চোৱা বৰ্গৰ মূলটো কোনমান এইটো চোৱা ফাইভ কিউব মানে পাঁচ তিনিটা পূৰণ কৰি অঁ ন চৰি চৰি সাতাইছৰ কি থ্ৰী কিউব মানে তিনি তিনিটা পূৰণ কৰিলে তিনি তিনিটা পূৰণ কৰিলে সাতাইছ হয় থ্ৰী কিউব লিখি দিবা প্লাছ থ্ৰী ৰুট থ্ৰী ৰুট কিউব ইয়াত কি আছে ৰুট কিউব ছিক্সটি ফ'ৰ দিয়া আছে অ' চৰি ছিক্সটি ফ'ৰক আমি কি কৰিব লাগিব চোৱা ছিক্সটি ফ'ৰ ফ'ৰ কিউব ফ'ৰ কিউব তাৰমানে ইয়াত ফ'ৰ কিউব হ'ব ইয়াত এক মিনিট এতিয়া ৰুট কিউবৰ ভিতৰত আছে ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰ আমি কেনেকৈ এইটো ছিক্সটিটিৰ বৰ্গমূলটো আমি কি পাম ফ'ৰ কিউ মানে চাৰি তিনিবাৰ পূৰণ ফ'ৰ কিউব লিখি দিয়া ইয়াত প্লাছ ইয়াত কি আছে ৰুট কিউ কি দিয়া আছে ৱান হাণ্ড্ৰেড টুৱেণ্টি ফাইভ ওৱান হাণ্ড্ৰেড টুৱেণ্টি ফাইভ ক'ত এইটো চোৱা ওৱান হাণ্ড্ৰে ওৱান হাণ্ড্ৰেড টুৱেণ্টি ফাইভক আমাৰ বৰ্গমূল কি আছে ফাইভ কিউ মানে পাঁচ তিনিবাৰ পূৰণ তাৰমানে পাঁচ তিনিবাৰ পূৰণ মানে ফাইভ কিউব ত' ফাইভ কিউব ইয়াত দি দিয়া ইয়াত চোৱা এই কিউবটো আৰু এই ৰোডৰ কিউবটো কটা যাব তাৰমানে ৰোডটো কটা যাব লগত ঠিক আছে এই কিউবটো আৰু এইটো কটা গ'ল এই কিউবটো এইটো কটা গ'ল আৰু থাকিল কিমান ইয়াত থাকিল তিনি যোগ ইয়াত থাকিল কি চাৰি যোগ ইয়াত থাকিল কি পাঁচ এতিয়া চোৱা চব এক লগত যোগ কৰি দিয়া যোগ কি হৈ যায়গৈ পাঁচে চাৰিয়ে কি হয় নয় আৰু নয়ে তিনিয়ে কি হয় নয়ে তিনিয়ে কি হয় বাৰ তাৰমানে আমাৰ এন্সাৰটো কি ওলাল বাৰ ওলাল ত' ইয়াত চোৱা ইয়াৰ পাঁচ নম্বৰটো কি হ'ব চোৱা ত' পাঁচ নম্বৰটো হ'ব চি নম্বৰ পাঁচ নম্বৰ এন্সাৰ হ'ব বাৰ পাঁচ নম্বৰ চি নম্বৰটো পাঁচ নম্বৰৰ এই চি নম্বৰটো এনচাৰ তাৰমানে বাৰ হ'ব তো তোমালোকে বুজি পাই পাইছাই অলৰেডি তো এতিয়া চোৱা আমি দুই নম্বৰটো কি দিছে বোলা আমি চাই লওঁ কোৱা এতিয়া দুই নম্বৰটো কি দিছে মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে দলৰ সংখ্যাবোৰৰ ঘন মূল নিৰ্ণয় কৰা তাৰমানে মৌলিক উৎপাদক বিশ্লেষণ মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি ব্যৱহাৰ কৰি এই সংখ্যাটোৰ ঘন মূল উলিয়াব গৈছে ঠিক আছে এতিয়া চোৱা ইয়াত কি দি আছে এশ পঁচিছ ত' চোৱা এশ পঁচিছৰ ঘৰৰ মূল কেনেকৈ ওলাবা তোমালোকে আগত মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি ব্যৱহাৰ কৰি ওলাব গৈছে তো চোৱা এশ পঁচিছৰ মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি মই কৰিছো তোমালোকে বুজি নাপালে মই আকৌ কৰি দি আছো চোৱা মই এইটো অলৰেডি আগত কৰি পেলাইছোঁ তোমালোকৰ কাৰণে আকৌ কৰি দি আছো চোৱা এইটো মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি কৰিবা এইটো চোৱা এইটো কি দি যাব এককৰ ঘৰ যিহেতু পাঁচ আছে তো নিশ্চয় এইটো পাঁচ দি যাব এতিয়া চোৱা প্ৰথম ঘৰত কি আছে এক আছে ত' প্ৰথম ঘৰত এক থাকিলে এইটো যাব এক দি পাচ নাযায় কাৰণ পাঁচ ডাঙৰ একটো সৰু সেইকাৰণে দুটা দুই নম্বৰ ঘৰটো লৈ ল'বা দুটা ঘৰ লৈ ল'লে এইটো কি হ'ব বাৰ হ'ব এতিয়া নিশ্চয় যাব পাঁচ এগু পাঁচ পাঁচ দুগুণ দহ পাঁচ তিনিগুণ পোন্ধৰ পোন্ধৰ হয় পাঁচ তিনিবাৰ ধৰিলে পোন্ধৰ হয় বাৰটো পোন্ধৰকে সৰু তেনেহ'লে দুই বাৰ ল'বা পাঁচ দুই গুণ দহ এতিয়া আমাৰ ইয়াত আছে বাৰু দহ হৈছে তাৰমানে বাৰৰ পৰা দহ বিয়োগ কৰিলে কি থাকিল দুই থাকিল তাৰমানে ইয়াত কি আছে দুই আছে ভাবা ইয়াত কি আছে দুই আছে ইয়াত এতিয়া এই ঘৰটো ল'ম এই ঘৰ কি আছে পাঁচ আছে এতিয়া ইয়াতো পাঁচ আছে আৰু ইয়াত কি আছে দুই দুইটো কি হ'ব পাঁচৰ আগত বহি যাবগৈ তাৰমানে পঁচিছ হৈ গ'লে এতিয়া কি হ'ব পাঁচ কিমান গুণ ইয়াত ভাবা পাঁচ নাই ইয়াত ভাবা পঁচিছ আছে ত' পাঁচৰ লগত কি পৰিম কৰিলে পঁচিছ পাঁচ পাঁচ গুণ পঁচিছ এতিয়া চোৱা এইটো এতিয়া কৰিবা তোমালোকে এইটো চোৱা এইটো আকৌ কৰি ল'বা চ' এইটো পঁচিছ আছে পঁচিছ কি দি যাব পাঁচ দি যাব পাঁচ পাঁচ গুণ পঁচিছ এইটো চোৱা আৰু যাব নেযায় তাৰমানে ইয়াতে অন্ত পৰিল এতিয়া কি কৰিবা তোমালোকে এইটো কি কৈছে উৎপাদক বিশ্বাসন পদ্ধতি আমি কৰি উৎপাদকবিলাক ওলাই ল'লোঁ পাঁচ তিনিটা উৎপাদক ওলাল এতিয়া কৈছে সেই উৎপাদক পদ্ধতিৰে তলৰ সংখ্যাবোৰ মানে এশ পঁচিছক কি ঘনমূল নিৰ্ণয় কৰিব কৈছে ঘনমূল ঠিক আছে এতিয়া ঘনমূল নিৰ্ণয় কৰিবলৈ হ'লে তোমালোকে কি কৰিব ৰুট কিউ আগত লিখিব লাগিব তেনেহ'লেহে ঘনমূল তোমালোকে ওলাব পাৰিবা তো ৰুট কিউব লিখিছোঁ এতিয়া ৰুট কিউব কোনটোৰ ঘনমূল ওলাব কৈছে এশ পঁচিছৰ ত' এশ পঁচিছৰ উৎপাদকটো ইয়াত লিখি দিবা চোৱা আকৌ এশ পঁচিছ লিখিছোঁ এতিয়া আকৌ ৰুট কিউব লিখিবা এশ পঁচিছত যিবিলাক উৎপাদক ওলাইছে কেইটা উৎপাদক ওলাইছে পাঁচ কেইটা তিনিটা তাৰমানে এইটো ফাইভ কিউব হৈ যাব পাঁচ তিনিটা মানে ফাইভ কিউব এতিয়া কি কৰিবা ইয়াত যিটো ৰুট কিউব ৰুট কিউবৰ লগত এই কিউবটো কটা যাব ঠিক আছে মানে তোমালোকে ভাবা এইটো এইটো হৈছে ৰুট কিউব আৰু এইটো হৈছে ফাইভ কিউব এতিয়া ৰুট আৰু কিউব কটা যাব আৰু এই কিউবক কটা যাব মানে এই কিউবৰ লগত এই কিউবটো কটা যায় থাকিল কি ফাইভ অকল থাকিল তাৰমানে আমাৰ উৎপাদকটো কি হ'ব ফাইভ হ'ব এইটো চোৱা ফাইভ তো তোমালোকে এনেকৈ লিখি ল'বা ঠিক আছে চোৱা বুজি পাইছা নহয় এতিয়া ছেইম টু ছেইম এইটো ছেইম তেনেকুৱাই দিছে দুই নম্বৰটো চোৱা দুই নম্বৰটো কি দিছে তিনিশ তিৰাল্লিছ দিয়া আছে তিনিশ তিৰাল্লিছৰো ছেইম মৌলিক উৎপাদক বিশ্বাসখন এনেকৈ ওলাই ল'বা চোৱা মই ওলাই দিয়া আছোঁ তোমালোকক তিনিশ তিৰাল্লিছ এইটো কি দি যাব সাত দি যাব এতিয়া চোৱা আগৰ নিচিনা এ প্ৰথম ঘৰত নাযায় দুটা ঘৰ ল'লে কি হ'ব চৌত্ৰিছ হৈ যায়গৈ এতিয়া চৌত্ৰিছ সাত দি যায় চোৱা সাত তিনি সাত তিনিগুণ একৈশ সাত চাৰিগুণ কিমান আঠাইছ সাত পাঁচগুণ পঁয়ত্ৰিছ পঁয়ত্ৰিছ ডাঙৰ হৈ যায়গৈ চৌত্ৰিছ সৰু সুৰা মানে হাত কি ধৰিব লাগিব সাত চাৰিগুণ কি হ'ব আঠাইছ এতিয়া আঠাইছ থাকিলে ইয়াত কিমান বাকী থাকিল চোৱা আঠাইছ ঊনত্ৰিছ ত্ৰিছ একত্ৰিছ বত্ৰিছ তেত্ৰিছ চৌত্ৰিছ কিমান ছয় বাকী থাকিল ইয়াত কিমান বাকী থাকিল ছয় বাকী থাকিল চৌত্ৰিছত কিমান বাকী থাকিল এই চৌত্ৰিছৰ জেগাত ছয় বাকী থাকিল এতিয়া ইয়াত এতিয়া এই ঘৰটো ল'ব আমি এই তিনি ঘৰটো ল'ম দ্বিতীয় নম্বৰ ঘৰটো লৈটো হৈ গ'ল এতিয়া এই ঘৰটো ল'ম ইয়াত কি আছে তিনি আছে ত' তিনিৰ আগত ছয়টো বহি যাব কিমান হ'ব তেষষ্ঠি এতিয়া সাত ভাগিনত কিমান হ'লে তেষষ্টি হয় সাত নয় গুণ তেষষ্ঠি এতিয়া চোৱা সাত নয় গুণ তেষষ্ঠি গৈছে এতিয়া তোমালোকে কি কৰিবা আকৌ এইটো কি দি যাব চোৱা এইটো ঊনপঞ্চাছ হৈছে এতিয়া ঠিক আছে এতিয়া সাত সাত গুণ ঊনপঞ্চাছ ঠিক আছে এতিয়া চোৱা এতিয়া কি হৈছে ইয়াত তোমালোকে কি ঘনমূল উলিয়াব গৈছে ঠিক আছে এইটো ঘনমূল উলিয়াবলৈ হ'লে কি কৰিব লাগিব ৰুট কিউব লিখিব লাগিব আগত তাৰপিছত ইয়াত কি আছে তিনিশ তিৰাল্লিছ আছে তিনিশ তিৰাল্লিছ হোৱাৰ মৌলিক উৎপাদকবিলাক লিখি ল'বা ঠিক আছে আকৌ লিখিব লাগিব এইটোৰ সেইটো ৰুট কিউবৰ মৌলিক উৎপাদকবিলাক কি আছে সাত পোৰণ সাত পুৰণ সাত ঠিক আছে এতিয়া তোমালোকে এইটো কেনেকৈ লিখিব পাৰা ৰুট কিউবৰ হাত কেইটা আছে তিনিটা আছে মানে হাত কিউব ঠিক আছে এতিয়া কি কৰিবা তোমালোকে নিশ্চয় আগতটো কৰিছাই এই অংকটো কি কৰিছা যে এই ৰুট কিউবৰ লগত ছেভেন কিউবৰ তিনি টো আৰু থ্ৰী টু আৰু ৰুট কিউবৰ থ্ৰী টু কটা যাব ঠিক আছে ছেভেন কিউব আৰু ৰুট কিউবটো কটা যাব থাকিলে অকল হাত তাৰমানে এইটোৰ ঘনমূল হ'ব ছেভেন ত' তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া চোৱা তিনি নম্বৰটো কি দিছে চাই লোৱা তিনি নম্বৰটো আমাক দিয়া আছে দুই হাজাৰ সাতশ চৌচল্লিছ তো দুই হাজাৰ সাতশ চৌচল্লিছৰ উৎপাদক উলিয়াব লাগিব আমাক দুই হাজাৰ সাতশ চৌচল্লিছ ঠিক আছে এতিয়া চোৱা এইটো কি দি যাব এককৰ ঘৰত দুই আছে নিশ্চয় এইটো দুই দি যাব এইটো দুই দি গৈ আছে দুই এগুণ দুই এতিয়া চোৱা এইটো সাত আছে কি হ'ব দুই তিনি গুণ ছয় আৰু বাকী থাকিল এক একটো কি হ'ব চাৰিৰ আগত আহি যাবগৈ তাৰমানে ইয়াত হ'ব চৈধ্য তে দুই সাত গুণ চৈধ্য হৈ গ'ল ইয়াত কি আছে বাকী এতিয়া এই ঘৰটো হ'ব ইয়াত চাৰি আছে দুই দুই গুণ চাৰি এতিয়া চোৱা আকৌ এককৰ ঘৰত কি আছে দুই আছে তাৰমানে এইটো নিশ্চয় দুই দি যাব চোৱা প্ৰথম ঘৰত এক আছে নাযায় দুই নম্বৰ ঘৰটো লৈ লোৱা কি হ'ব তেৰ হৈ যাবগৈ এতিয়া নিশ্চয় যাব দুই ছয় গুণ বাৰ আৰু তেৰ আছিল বাৰ হৈছে তাৰমানে নিশ্চয় এক এটা বাকী আছে এতিয়া হাতৰ আগত সেই একটো আহি যাবগৈ তাৰমানে সোতৰ হৈ যাবগৈ ইয়াত কি হ'ব দুই আঠগুণ ষোল্ল দুই আঠ গুণ ষোল্ল একেটা আকৌ বাকী থাকি গ'লগৈ কি হ'ব একেটা আকৌ বাকী থাকিব ইয়াত সোতৰ আছে ষোল্ল হৈ গৈছে একেটা বাকী থাকিলো দুই আগত বহি যাব মানে বাৰ হৈ যাবগৈ ইয়াত তাৰ মানে বাৰ হৈ গ'লে কি হব চোৱা দুই ছয় গুণ বাৰ হৈ গ'ল হৈ গ'ল এতিয়া এইটো আকৌ চোৱা এইটো আকৌ এককৰ ঘৰৰ ছয় আছে মানে যোগম্ম সংখ্যা নিশ্চয় এইটো আকৌ যু দুই যি যাব মানে এককৰ ঘৰত যদি যুগ্ম থাকে তাৰ মানে দুই দি গৈ থাকে এইটো দুই দি যাব দুই তিনি গুণ ছয় দুই দুই গুণ দুই চাৰি গুণ আঠ দুই নম্বৰ ঘৰতটো তিনি নম্বৰ ঘৰ আকৌ ছয় আছে দুই তিনি গুণ ছয় এতিয়া চোৱা আকৌ তিনিশ বিৰাল্লিছ তিৰাল্লিছ হৈ গৈছে তিনিশ তিৰাল্লিছ এইটো তিনিশ তিৰাল্লিছ কি দি যাব তোমালোকে নিশ্চয় কৰিছা এইটো চোৱা এইটো কৰিছা ঠিক আছে এতিয়া চোৱা এইটো কি হ'ব হাত দি যাব ত' তোমালোকে চোৱা অংকবিলাক কৰি থাকিলে অলৰেডি এইটো আহি যাব তোমালোকে এইটো পাতি দিয়া এইটো তোমালোকে নিজেই কৰিছা নিশ্চয় তো চোৱা ইয়াত কি কৰিবা হাত পাতি দিবা হাত দি যাব দেখিছা এটাৰ পিছত এটা লিংক হৈয়ে থাকে চোৱা হৈ গ'ল এইটো মলিক উৎপাদক বিশ্লেষণ পদ্ধতিত কৰা এতিয়া কি কৰিবা তোমালোকে এইটো কি কৰিবা এইটো ঘনমূল উলিয়াব গৈছে তাৰমানে এই সংখ্যাটোৰ দুই হাজাৰ সাতশ চৌচল্লিছৰ ঘনমূল উলিয়াবলৈ হ'লে এইটো ৰুট কিউবৰ মানত ওলিয়াব লাগিব তো মানত ওলাবলৈ হ'লে তোমালোকে কি কৰিবা ৰুট কিউবৰ এইটো এইটো উৎপাদকবিলাক ইয়াত লিখিবা ইয়াত দুই কেইটা পাইছা তোমালোকে দুই তিনিটা অঁ দুই তিনিটা পাইছোঁ আমি এইটো দুই তিনিটা লিখি দিছোঁ আৰু হাতকেইটা তিনিটা ঠিক আছে এতিয়া চোৱা ৰুট কিউব লিখিবা দুই কেইটা তিনিটা দুই কিউব বুলি লিখি দিবা ঠিক আছে এতিয়া চোৱা সাতকেইটা আছে হাত তিনিটা আছে হাত কিউব বুলি লিখি দিবা এতিয়া চোৱা এই ৰুট কিউবৰ লগত এইবিলাকৰ কটা যাবগৈ মানে এই ৰুট কিউবো কটা যাব আৰু এই কিউবিলাক আৰু এই কিউবটো কটা যাব থাকিব কি দুই আৰু সাত থাকিব বুজিছা তাৰমানে তোমালোকে বুজা এই ৰুট কিউব আৰু টু কিউব ইন টু ছেভেন কিউব এই কিউব এই কিউবোৰ কটা যাব এইটোৰ লগত থাকিব কি কাটা যদি যায়গৈ থাকিব কি দুই থাকিব আৰু সাত থাকিব এইটো লিখি দিছোঁ তোমালোকে বুজি পাইছা এতিয়া কি হ'ব সাত দুই গুণ চৈধ্য হৈ গৈছে চৈধ্য হৈছে ঘনমূল তো তোমালোকে নিশ্চয় বুজি পাইছা তো বাকীখিনি অংক তোমালোকক ঘৰত কৰিব দিছোঁ আৰু আছে এইবিলাক চাৰি নম্বৰ আছে পাঁচ নম্বৰ আছে ছয় নম্বৰ আছে আৰু তিনি নম্বৰ আছে এতিয়া ঠিক আছে এইবিলাক বাকীখিনি অংক তোমালোকে এইটো দুই নম্বৰৰ যি এইটো চোৱা দুই নম্বৰৰ আমি কি এইটো চোৱা দুই নম্বৰৰ একটো কৰাই দিছোঁ দুইটো কৰাই দিছোঁ তিনি নম্বৰ তিনিটো কৰাই দিছোঁ আৰু বাকী যি যি থাকিল তোমালোকে নিশ্চয় ঘৰত এইবিলাক কৰিব প্ৰেক্টিছ কৰিব ঠিক আছে তো তোমালোকে ঘৰত কৰিবলৈ চেষ্টা কৰিবা যদি নোৱাৰা নেক্সট ভিডিঅ'ত মই সেইবিলাকো কৰি দিম তোমালোকক কিন্তু ঘৰত আগত কৰিবলৈ চেষ্টা কৰিবা তো আজিলৈকে ইয়াতে অন্ত কৰিম তো তোমালোকক যদি ভিডিঅ'টো ভাল লাগে ত' চেনেলটো ছাবছক্ৰাইবাই কৰিবা আৰু ভিডিঅ'টো এটা লাইক কৰি দিবা